ৱেলকাম টু মাই চেনেল, দিছ ইজ ভাস্কৰ আৰু মই বিৰাট হেপী কাৰণ এইটো এইবাৰ নতুন হিন্দী গান এটা আহি গ'ল হিৰাঞ্জা আৰু ভেৰি এক্সাইটেড টু চাবলৈ মই, কাৰণ ইয়াত আছে ৰোহিত খাণ্ডেৱাল এণ্ড শিৱাংগী যোশী অভিনয় কৰিছে আৰু মজা লাগিব চাই পিনে। শিৱাংগী আৰু ৰোহিত কি মহব্বত কে ওপৰ অন দা স্পট আপ এক গীত বনা দো তো কিয়া বনা সকোগে? হ্যাঁ, মই ট্রাই কৰতা হুঁ। সেম টু সেম जतन धूप लगे आवे तमें छाव बन जावा तेरी खुशियों के खातिर सारे जग से लड़ जावा है मेरी यही आरज़ू कि तेरा ही मैं साथ दूं तेरा बन के रहूं सदा मैं परछावा तू मेरी हीर में तेरा रांझा करता हूँ मैं तुझसे ये वादा तेरे बगैर ना कोई दूजा सोइए तू मेरी हीर में तेरा रांझा चाहूँ तुझे मैं खुद से भी ज्यादा मैं एक प्यासा तू नीर बन जा सोइए सवेरे मेरे ख्वाब भी तेरे तेरे नींदों की कर ले चोरियां ली अंगड़ाई तूने दिल पे लगाई तूने चाहत किए हाथों में है हाथ तेरे है जीना हमें साथ তুজো মেরে পাস হর লম্হা মেরা খাস খুশিও সে ফির মে ভর যাওয়া পাব্লিকে আৰু ছাপোৰ্ট কৰিব লাগে আৰু তেওঁ জিলিকি যাওক গোটেই ৱৰ্ল্ডত। মোৰ মতেতো তেনেকুৱাই হ'ব লাগে, কাৰণ ইমান ধুনীয়া ছিংগিং কৰে আৰু এনেকুৱা ধৰণৰ ছিংগাৰ এজনক যদি এনেকৈ এলিমিনেট কৰিব লগা হয় তেতিয়া সেইবিলাক শ্ব'ৰ কি একো ইম্পৰ্টেণ্টে নাই দেখোন, এইবিলাক এনেই মানে ফেক আৰু টি আৰ পিৰ কাৰণে মানে এইবিলাক কৰি থাকে আৰু পইচা কমাই থাকে আৰামছে, যিটো মানে টেলেণ্ট থাকে সেই টেলেণ্টকতো বাহিৰে কৰি দিয়ে আৰু
নিজৰ নিজৰ চইচ থাকে কিজানে স্ক্ৰিপ্টে মুঠতে এইবিলাক স্ক্ৰিপ্টতে হয় চব স্ক্ৰিপ্টত লিখা থাকে তই ইয়াক কৰিবি চিলেক্ট ইয়াক আন চিলেক্ট কৰিব নালাগে সেনেকুৱা ধৰণৰ প্ৰব্লেমবিলাক থাকে তো এইবিলাকত গৈ একো প্ৰব্লেম নাই আজিকালি ইমান ধুনীয়া প্লেটফৰ্ম ইউটিউব ইয়াতে আপুনি গোটেই নিজৰ টেলেণ্ট শ্ব' কৰিব পাৰে তো ঋতুৰ বাই এনেকুৱা এটা কাম কৰিলে য'ত মানে ছনীৰ টিভিৰ ইণ্ডিয়া আইডলক য'ত য'ত ডাৰ তামাচা এটা পোৱা নিচিনা হ'ল কাৰণ মোক ওলাইছে তই আৰু মোক চা মোৰ পাব্লিকে কিমান চাপৰ্ট কৰে এটা গানেদি কিমান তেওঁ পপুলাৰ হ'ল পষ্টাই আছে এতিয়া বোলে ইণ্ডিয়া আইডলে পষ্টা মই অভিয়াছলি ইউ লাইক দিছ ভিডিঅ' দেন ক্লিক ছাবস্ক্ৰাইব লাইক ইট শ্বেয়াৰ ডণ্ট ফৰগেট টু ক্লিক বেল আইকন অ'কে বাই বাই